নমস্কাৰ বন্ধু বান্ধৱীক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল বাসুদেৱ বাৰুই নামৰলৈ ইউটিউব চেনেললৈ আজি আমি এই ভিডিঅ'টোত এটা গুৰুত্বপূৰ্ণ টপিক গণিতৰ এটা গুৰুত্বপূৰ্ণ টপিক শিকিম যিটো নাম হৈছে অনুপাত আৰু শতাংশ অনুপাত আৰু শতাংশৰ বহুতো গণিত এটা নহয় এটা অনুপাতৰ এটা আৰু শতাংশৰ এটা অংশ আহি আহে চব পৰীক্ষাতে গতিকে আপোনালোকে ভিডিঅ'টো ভালদৰে চাব যাতে আপোনালোকৰ ভুল নহয় অংকবোৰ মই কৰি দিছোঁ সমাধান কৰি দিছোঁ আপোনালোকে প্ৰথমে সমাধান কৰিবলৈ চেষ্টা কৰিব পিছত সেই সমাধানযোৰ মিলাই চাব যাতে মোৰ লগত মিলিছেনে নাই সেইটো মিলাই চাব আৰু এন্সাৰবোৰ দি দি যাব কমেণ্ট বক্সত এন্সাৰবোৰ দি যাব তেতিয়াহ'লে মই গম পাম যে আপুনি কোনটো এন্সাৰ কোনটো কৰিছে বা আপুনি কিমান দূৰ জানিছে সেইটো নিজেও গম পাব এন্সাৰবোৰ কুৱেশ্যনৰ নম্বৰ সৈতে দিব যাতে সকলোৱে গম পায় যে কোনটো কুৱেশ্যন এন্সাৰ কোনটো হয় এনচাৰ হয় ত' আমি আজি আৰম্ভ কৰিছোঁ অনুপাত আৰু সমানুপাত এইটো এইবিলাক এই ক'ত ক'ত আমাৰ ইম্পৰ্টেণ্ট হয় গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ডি এছ এছ বি এম ই ডি এছ এছ এফ ডাব্লিউ আয়ুছ এইবিলাক পৰীক্ষাৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট এটা টপিক হয় অনুপাতৰ শতাংশ দহটা কুৱেশ্যন আছে দহটা কুৱেশ্যনত কেইটা কুৱেশ্যন পাৰে আপোনালোকে কৰিব পাৰে সেইটো কমেণ্ট বক্সত জনাব কেইটা পাৰিলে নিজে নিজে সমাধানখিনি মই কৰি দিছোঁ কিন্তু আপোনালোকে নিজে নিজে কিমান এটা পাৰিলে সেইটো নিজে আগতে পৰীক্ষা কৰি ল'ব সেইটো মই মেথছৰ তৃতীয় ক্লাছ ক্লাছ মেথছৰ থ্ৰী মানে ক্লাছ থ্ৰী তো আগৰ বিধায়ক যদি চোৱা নাই মেথছৰ বা কোনো মেথছৰ মই আৰু আগৰ দুটা ডেছক্ৰিপশ্যনত দি দিম লিংক আপোনালোকে চাব পাৰিব আৰু ডেছক্ৰিপশ্যন এটা হোৱাটছআপ গ্ৰুপ এটা খোলা আছে আমাৰ সেইটো চায়ো আপোনালোকে ডাইৰেক্টলি মোৰ লগত সন্তব পাৰে হোৱাটছআপ গ্ৰুপৰ দ্বাৰা তো নেক্সট এতিয়া আমি কুৱেশ্যন আৰম্ভ কৰোঁ প্ৰথম কুৱেশ্যনটো লৈছোঁ প্ৰথম কুৱেশ্যনটো লৈছোঁ আমি প্ৰথম কুৱেশ্যনটো হৈছে থ্ৰী ইষ্টু ফ'ৰ অনুপাতত এ আৰু বি ৰ মাজত মিঠাইৰ বাকচ এটা বিতৰণ কৰা হৈছিল যদি এয়ে থাৰ্টি ছিক্স মিঠাই পায় মিঠাইৰ মুঠ সংখ্যা কিমান এ আৰু বি ৰ মাজত থ্ৰী ইষ্টু ফ'ৰ অনুপাতত মিঠাই বিতৰণ কৰা হৈছিল মিঠাইৰ বি এ কিমান পালে থ্ৰী ইষ্টু ফ'ৰ এ কিমান পালে থাৰ্টি ছিক্স এতিয়া আমাক ট'টেল কিমান লাগে বি এ কিমান পাব আগতে ওলাই ল'ব লাগিব আমি এতিয়া আমি সমাধানখিনি চাম সমাধান কৰা হৈছে আমি সমাধানখিনি সমাধানত কি আছে ধৰা হৈছে ধৰা হ'ল কি হৈছে এ আৰু বিৰ অংশ কি হ'ব থ্ৰী এক্স মানে আৰু ফ'ৰ এক্স থ্ৰী এক্স আৰু ফ'ৰ এক্স তেতিয়া আমি প্ৰশ্ন উঠি কি কৈছে যে থ্ৰী এক্স মানে কাৰ অংশ বি ৰ অংশ বিৰ অংশ কিমান দিছে চৰি এৰ অংশ কিমান দিছে এৰ অংশ দিছে থাৰ্টি ছিক্স মানে থ্ৰী এক্স ইজিকেল টু থাৰ্টি ছিক্স ইয়াৰ পৰা এক্স মান কেনেকৈ ল'ম আমি এক্সটো পাৰ কৰা দিলে আমাৰ কি হ'ব থাৰ্টি ছিক্স বাই থাৰ্টি ছিক্স বাই থ্ৰী ছিক্স হ'ব ছিক্স কিছ কেঞ্চেল হ'লে ছিক্স থাকিব সেইটো হ'ল ছিক্স ছিক্স হ'ল ছৰি থ্ৰী আছে ছৰি থ্ৰী আছে থাৰ্টি ছিক্স বাই থ্ৰী ডিভাইডেড বাই থ্ৰী কৰিলে কিমান হ'ব টুৱেলভ টুৱেলভ কিনিব যায় থাৰ্টি ছিক্সত কিমান হ'ব টুৱেণ্টি ছৰি কিমান হ'ব টুৱেলভ টুৱেলভ হ'ব এইটোৰ এন্সাৰ এ মানে এক্সৰ মান টুৱেলভ হ'ব এতিয়া আমাক এক্সৰ এইটোৰ পৰা ফ'ৰ এক্স ওলাব লাগে ফ'ৰ এক্স মানে বি ৰং ওলাব লাগে বি ৰ অংশ কিমান হ'ব ফ'ৰ ইন্টু টুৱেলভ কিমান হ'ব ফ'ৰ্টি এইট আমাক এতিয়ালৈকে এ প্লাছ বি দুজনী গোটেইখিনি কিমান আছে তাক লাগে থাৰ্টি ছিক্স প্লাছ ফ'ৰ্টি এইট জিকেল টু কিমান হ'ব এইটি ফ'ৰ আমার আনসারটু কি হবো এইট্টি ফোর এইট্টি কত আছে এইট্টি আছে আমার আনসার বি হব বি বিটটি ফোর হ্যাঁ বুঝি পাইছে নিশ্চয় কে বুঝি না পালে কমেন্ট করব আর হাটসঅ্যাপ গ্রুপত জেনবো আমার ডাইরেক্ট লিঙ্ক দিয়ে আছে ডেসক্রিপশনে তারপরে যাই বুঝি না গ্রুপত জয়েন করে পারে বা এনে কমেন্ট বক্সতে পারে নেক্সট কুৱেশ্যন দিছে দুই নম্বৰ যদি এটা প্ৰবন্ধৰ ব্যয় মূল্য আৰু বিক্ৰী মূল্যৰ অনুপাত ফ'ৰ ইজ টু ফাইভ তেন্তে লাভৰ লাভৰ শতাংশ কিমান লাভৰ শতাংশ কিমান হ'ব লাগে দিছে কি কি দিছে ব্যয় মূল্য আৰু বিক্ৰী মূল্য ব্যয় মূল্য মানে কিনা দাম আৰু বিক্ৰী মূল্য হ'ল বেচা দাম ব্যয় মূল্য আৰু বিক্ৰী দাম কি হৈছে ফ'ৰ ইজ টু ফাইভ তেতিয়া আমাৰ কি লাগে লাভৰ শতাংশ আমাৰ আগতে লাভ কিমান হ'ল যদি আমি অঙ্কটা এনে ধরে লোক ব্যয় মূল্য আর বিক্রি মূল্য সমান ফোর এক্স আর ফাইভ এক্স ফোর ইন্টু ফোর ইস্টু ফাইভ দিছিল ফোর এক্স আর ফাইভ এক্স হব এই দুটা নেক্সট আমি যদি লাভ লাউ লাভ কিমান হব বিক্রি মূল্য ডিভাইড মাইনাস কিনামূল্য বিক্রি মূল্য কিনামূল্য ইটু দেখাইভ এক্স মাইনাস ফোর এক্স কি চারিটা এক্স ফার্স্ট এক্সর একটা চারিটা এক্স গেল এক্স নেক্সট কি হব লাভের শতাংশ মানে কি আছে আমার লাভৰ ৰংগ মানে ওপৰত লাভ ওপৰত লাভ লাভ কিমান আছিল আমাৰ এক্স তলত কি আছিল কিনা দাম কিনা দাম ফ'ৰ ফ'ৰ এক্স আৰু পাৰ্চেণ্টেজ হাণ্ড্ৰেড কি লাভৰ দাম কি আছিল লাভ ডিভাইডেড বাই কিনা দাম ইনটো হাণ্ড্ৰেড লাভ হ'ল এক্স আৰু কিনা দাম আছিল ফ'ৰ এক্স আৰু ইন্টু হাণ্ড্ৰেড ইয়াতে এক্স এক্স কেনচেল যাব এক্স এক্স কেঞ্চেল কেঞ্চেল যাব ফ'ৰ ফ'ৰত কিমান বাৰ যাব পিছত এই চাই চাৰি পঁচিছ এশ পঁচিছ বাৰ ত' কিমান হ'ল পঁচিছ কিমান আঞ্চাৰ পঁচিছ টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ আছে ন ডি নম্বৰ আছে টুৱেণ্টি ফাইভ ডি নম্বৰ টু হ'ব টুৱেণ্টি ফাইভ আমাৰ আঞ্চাৰ হয় কিবা বুজি নাপালে ডাইৰেক্ট কমেণ্টত কমেণ্ট কৰিব নহ'লে আমাৰ হোৱাটছএপ গ্ৰুপত জইন কৰি আমাৰ হোৱাটছএপ গ্ৰুপত জইন কৰি আমাৰ লগত ডাইৰেক্ট কণ্টআপ হ'ব পাৰে নেক্সট কুৱেশ্যন আছে তিনি নম্বৰ তিনি নম্বৰ কি দিছে যদি কোম্পানির স্টক এটার মূল্য প্রতি শেয়ারত পঁচিশ টাকা পঁচিশ টকারপা প্রতি শেয়ারত একুশ টাকালে রাখ পায় হলে হয় প্রতি শেয়ারত কি শতাংশ হ্রাস শতাংশ তুলাব দিছে আমার শতাংশ কি তার মানে কি কে পঁচিশ টাকা আসিল লস হয় কিমান হল একুশ টাকা হল কিমান লস হল টোটেল কি লস হল আমার অঙ্কটা সব আমি টোটেল কি লস হল রাখ কি পালে টু টুৱেণ্টি ফাইভ মাইনাছ টুৱেণ্টি ওৱান ইজিকেল টু ফ'ৰ ফ'ৰ লা লছ হ'ল লছ মানে ৰাস পালে এতিয়া ৰাসৰ শতাংশত ৰাস শতাংশত ৰাস মানে কি ট'টেল কিমান ৰাস হৈছিল ফ'ৰ আৰু ট'টেল আছিল কিমান আমাৰ টুৱেণ্টি ফাইভ ইণ্টু হাণ্ড্ৰেড এইটো আছিল পুত্ৰ তো এইবাৰ কটা কাটি কৰি দিলে কি পামি পঁচিছেদি একত কাটিলে পঁচিছ পঁচিছেদি একত কাটিলে চাৰি চাৰি কাটিলে ইফালে চাৰি থাকিল চাৰি চাৰি ষোল্ল কিমান হ'ল ষোল্ল ষোল্ল থাকিল আমাৰ এন্সাৰ ঠিকে আমাৰ কি এনচাৰখন কি হ'ল ষোল্ল ক'ত আছে আমাৰ ষোল্ল আছে দুই নম্বৰত ষোল্ল হয় নেক্সট কুৱেশ্যন যদি কিবা বুজি নাপায় ডাইৰেক্ট কমেণ্ট কৰিব পাৰে নেক্সট কুৱেশ্যন কি আছে নেক্সট কুৱেশ্যন আছে আমাৰ চাৰি নম্বৰত যদি কি যে যদি পিৰ মূল্য কিউৰ বিশ শতাংশ পিৰ মূল্য কিউৰ বিশ শতাংশ সমান আৰু সমান হয় আৰু কিৰ মূল্য এফৰ পঁচিছৰ সমান হয় পঁচিছৰ সমান কিমান শতাংশ পিৰ সমান পিৰ সমান কিমান হ'ব তাকে কৈছে তুমি অংকটো চাওক কৈছে কিউ কিমান পাইছোঁ এফ ইণ্টু টুৱেণ্টি ফাইভ ৰ বুলি কৈছে নহয় কিউ ৰ এফৰ পঁচিছ শতাংশ পঁচিছ আৰু পি মানে কি কৈছিল কিউৰ বিশ শতাংশ কিউ কিউৰ কিমান বিশ শতাংশ বিশ শতাংশ মানে বিছ বিছ ডিভাইডেড বাই হাণ্ড্ৰেড বিছ শতাংশ এতিয়া কটা কাটি কৰিলে কি হ'ব এশত বিছ এটি কাটিলে ফাইভ হয়নে ওৱান বাই ফাইভ থাকিল আৰু কিউৰমান মানে কি টুৱেণ্টি ফাইভ এইটো কিউৰমান মানে এফ ইনটো টুৱেণ্টি ফাইভ ত' এইবাৰ এইখিনি আৰু কটা কাটি কৰিলে পাঁচত কিমান পাৰিব ছিক্স কিমান যায় পাঁচ কিমান থাকিল পাঁচ থাকিল কি হ'ল পাঁচ এফ এন্সাৰটো কি হ'ব ফাইভ ফাইভ কিমানত আছে ছিট আছে ফাইভ নিশ্চয় আপোনালোকে পাৰিছে কমেণ্টত লিখিব পাৰিছেনে নোৱাৰে পৰা নাই আৰু কিবা যদি বুজি নাপায় সুধিব পাৰি নেক্সট কুৱেশ্যন আছে তিনিটা সংখ্যাৰ ফাইভ ফাইভ ইন টু ছেভেন ইচটো টুৱেলভ অনু অনুপাতত আছে মানে পাঁচ অনুপাত সাত অনুপাত বাৰত অনুপাতত আছে যদি প্ৰথম আৰু দ্বিত তৃতীয় প্রথম আর তৃতীয় কিন্তু প্রথম আর তৃতীয় সংখ্যার যোগফল দ্বিতীয় আর তৃতীয় দ্বিতীয় সংখ্যাটতক পঞ্চাশ বেশি পঞ্চাশ অধিক বা অধিক তারপর কি কী তিনটার সংখ্যার যোগফল উলিয়াব লাগে আমার কিমান হব চাই অঙ্কর ছয় আশমছে সংখ্যা ধর ধখ্যা কি ফাইভ এক্স ফাইভ এক্স সেভেন এক্স টুয়েলভ এক্স নেক্সট কুৱেশ্যন মতে কি আছে এই গাত ফাইভ এক্স প্লাছ টুৱেলভ এক্স মানে দ্বিতীয় আৰু প্ৰথম আৰু তৃতীয় যুগ ফল সমান সমান দ্বিতীয়তকৈ পঞ্চাছ বেছি বেছি মানে যোগ তো এইখিনি হ'ল কৈ প্ৰশ্নমতে আমি এইফালে এই দুটা যোগ কৰি সোতৰ আৰু ছেভেন এক্সটো পাৰ কৰি দিছোঁ এই দুটা যোগ কৰি সোতৰ হৈছে ছেভেন এক্সটো পাৰ কৰি দিছোঁ ছেভেনটিন মাইনাছ ছেভেন এক্স ছেভেনটিন এক্স মানে ছেভেন এক্স তাৰপিছত পঞ্চাছটো থাকি গ'লে নেক্সট এইটোৰ পৰা এইটো বিয় কৰিছোঁ টেন এক্স হ'ব টেন এক্সৰ আৰু এইফালে থাকিল পঞ্চাছ এক্স মান কিমান হ'ব এই টেনটো পাৰ কৰা দিলে টেনটো কাটি দিলে ফাইভ হ'ব হে ফাইভ হৈছে এতিয়া আমাৰ সংখ্যাকেইটা কি কি আছে সংখ্যাকেইটা কি পালোঁ পাঁচ ফুৰন পাঁচ মানে এক্স ফাইভ এক্স এক্স মান কৈছোঁ ফাইভ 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 পট ফাইভ ছেভেন এক্স ছেভেন এক্স মানে ফাইভ ইন্টু ছেভেন ইন্টু ফাইভ টুৱেলভ ইণ্টু ফাইভ নেক্সট কি হ'ব পাঁচ পাঁচ পঁচিছ পঁয়ত্ৰিছ ত্ৰিছ ষাঠি এইকেইটা যোগ কৰিলে আমাৰ কি হ'ব পঁচিছ যোগ পঁয়ত্ৰিছ যোগ ষাঠি কিমান হয় এশ বিছ কি হ'ল এন্সাৰটো আমাৰ এশ বিছ এন্সাৰটো এশ বিছ ক'ত আছে এশ বিছ বি নম্বৰত আছে বুজি পাইছোঁ নিশ্চয় নেক্সট কুৱেশ্যনো গৈছোঁ আমি নেক্সট কুৱেশ্যন ছয় নম্বৰ কুৱেশ্যন ছয় নম্বৰ কুৱেশ্যন গৈছে এখন গাঁও পঞ্চায়তৰ সমাজত ফাইভ ছেভেন ফ'ৰটা দৰিদ্ৰতাৰ স্তৰৰ তলত তালিকাভুক্ত কৰা হৈছে মানে বিপিএল আছে ফাইভ সেভেন ফোর যদি বি যদি চোদ্দ পার্সেন্ট গাওবাসী দরিদ্রতার তর তলত থাকে মোট গাওবাসীর সংখ্যা কিমান কিমান কৈছে এই দরিদ্রতা মানে বিপিএল কিমান আছে ফাইভ সেভেন ফোর আর পার্সেন্টেজ কিমান আছে ফোরটিন প্সেন্টেজ তো আমার কি লাগে মোট গাঁওবাসী লাগে তো আমি ধরে লইশ অঙ্কটা চ ধরে লো মোট গাঁওবাসী এক্স এক্স ধরে লো কন মতে কি আছে এক্সৰ চৈধ্য পাৰ্চেণ্ট মানে কি ফাইভ চেভেন ফ'ৰ এক্সৰ চৈধ্য পাৰ্চেণ্ট মানে ফাইভ চেভেন ফ'ৰ এক্সৰ চৈধ্য পাৰ্চেণ্ট এক্স ইনটো চৈধ্য পাৰ্চেণ্ট মানে কি চৈধ্য পাৰ্চেণ্ট মানে চৈধ্য বাই এশ তাৰপিছত এক্সটো এইফালে ৰাখি পাৰ কৰি দিছোঁ এক্স এশটো ফালে হৰণ হৈ আছে সেইফালে পূৰণ হৈ যাব চৈধ্যটো পূৰণ হৈ আছে সেইফালে হৰণ হৈ যাব কটা কাটি কৰিলে কি হ'ব চৈধ্যত কিমান বাৰ যায় এইখিনিত কটা কাটি কৰিব একচল্লিছ বাৰ যায় কটা কাটি কৰিব আপোনালোকে এইখিনি চৈধ্য আৰু এইটো কটা কাটি কৰিলে একচল্লিছ হয় একচল্লিছ হয় ত' একচল্লিছ আৰু একচল্লিছ চাৰিখিনিত একচল্লিছ আৰু এশ পূৰণ থাকিল এশ একচল্লিছ ওৱান আৰু এশ কি হ'ব নহ'ব ফ'ৰ ওৱান ডবল জিৰ' হয় ফ'ৰ ওৱান ডাবল জিৰ' তাৰপিছত কি হ'ল আমাৰ ফ'ৰ ওৱান ডবল জিৰ' ফ'ৰ ওৱান ডবল জিৰ' এই নম্বৰ ফ'ৰ ওৱান ডবল জিৰ' নেক্সট কুৱেশ্যন আছে সাত নম্বৰ কুৱেশ্যন সাত নম্বৰ কুৱেশ্যনটো কি দিছে সাত নম্বৰ কুৱেশ্যনটো এখন বিদ্যালয়ৰ শিক্ষাৰ্থীৰ এক পেৰেডৰ ল'ৰা আৰু ছোৱালীৰ সংখ্যা ক্ৰমান্বয়ে কি কি আছে নাইন ইচ টু ছেভেন অনুপাত আছে ল'ৰা আৰু ছোৱালী তাৰপিছত মোৰ অনুপাতত আছে মোৰ শিক্ষাৰ্থীৰ সংখ্যা ট'টেল কিমান আছে টু ফাইভ ছিক্স তেতিয়াহ'লে ছোৱালীৰ সংখ্যা উলিয়াই পাতিছে অংকটো কেনেকৈ ওলাম অনুপাতৰ অংক অংকটো চাই আছোঁ মোক কি কৈছে ধৰা মই কি লৈছোঁ ধৰা হ'ল ল'ৰা ছোৱালীৰ অনুপাত কি দিছে ল'ৰা ল'ৰা ছোৱালী সমানে মান নাইন এক্স আর সেভেন এক্স নিক্সট কি প্রশ্ন এটা কি হয়েছে টোটেল কিনা নয় নাইন এক্স প্লাস ও যোগ করিলে ষোলো আর টু ফাইভ সিক্স তারপর তারপর কি কৰিছে এক্স এক্স টু ৰাখি দিলে এই ষোলো দিয়ে হৰণ কৰি দিলে ষোলো হয় ষোলো দি এক্সে রাখি এই ষোলো দিয়ে হরণ টু ফাইভ ডিভাইডেড বাই কি পাবো কি হব মানে ছেভেন এক্স ছেভেন ইণ্টু ষোল্ল চেভেন ইনটো হ'ল মানে কি মানুহ ওৱান টু টু ডবল ওৱান টু ছেভেন ইনটো ষোল্ল মানে ডাবল ওৱান টু কোনটো কোন অপচনত আছে সেইটো এটা অপচনত আছে বি নম্বৰ অপশ্যনত ওৱান ওৱান টু আচ্ছা টু হ'ব বি নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন আছে আঠ নম্বৰ আঠ নম্বৰ কুৱেশ্যনটো দিছে কি এটা নিৰ্বাচনত এজন প্ৰাৰ্থীয়ে চল্লিছ শতাংশ ভোট লাভ কৰে চল্লিছ শতাংশ ভোট লাভ মনত ৰাখিব সেইখিনি তাত আৰু কিন্তু একমাত্ৰ একমাত্ৰ আন প্ৰাৰ্থীয়ে টু নাইন এইট দুটা ভোট ভোটৰ সংখ্যাগৰিষ্ঠতাৰে পৰাজিত হয় তাৰমানে দুজন প্ৰাৰ্থীয়ে আছিল এজনে চল্লিছ শতাংশ ভোট পাইছে আনজনে দুশ আঠান্নব্বৈটা ভোটত হাৰিছে তো ৰেকৰ্ড কৰা মুঠ ভোটৰ সংখ্যা কিমান মুঠ ভোট কিমান পাষ্ট হৈছিল মানে কিমানজনে ভোট দিছিল কেনেকৈ ওলাব আমি চাওঁ আমি কেনেকৈ ওলাইছোঁ কি কি দিয়েছিলতার বাবে মানে কি চল্লিশ শতাংশ জিকিছিল নয় তো তো চল্লিশ শতাংশ পাইছে তে সমান টোটেল কিট্টি পার্সেন্ট গেছে এইটি ভোট সমতার কারণে গেছে বাকি থাকিল টুয়েন্টি পার্সেন্ট মানে হান্ড্রেড মাইনাস টুয়েন্টি মানে টুয়েটি পার্সেন্ট এই টুন্টি পার্সেন্ট ভোটত হারিছে তার মানে টুয়েন্টি পার্সেন্ট ভোটত হারিছে ধরে লো মুঠ ভোট কি ধরে লো এক্স টুয়েন্টি পার্সেন্ট হারিয়েছে মানে কি এক্সত টুয়েন্টি পার্সেন্ট এক্সত টুৱেণ্টি পাৰ্চেণ্ট মানে কি এক্স হেণ্ডুত টুৱেণ্টি বাই হাণ্ড্ৰেড আৰু কিমানত ঠাৰিছিল বুলি ভাবিছিল টু নাইন এইটত ঠাৰিছিল তেতিয়াহ'লে টু নাইন এইট তাৰ ভোটত ঠাৰিছিল কিমান হ'ব এইখিনি মানে এইখিনি হ'ব তো এইখিনি সমাধান কৰিলে কি হ'ব এক্স টু ইফালে ৰাখিছোঁ তাৰপিছত একত ইফালে কটা কাটি কৰিছোঁ আমি শূন্য শূন্য আৰু আৰু এইফালে দুই এ ডি কিমান হ'ব পাঁচ দুই এডি দশক পাঁচ যাব গতিকে পাঁচ থাকি ওৱান বাই ফাইভ থাকিল এইফালে ফাইভটো পাৰ কৰা দিলে টু নাইন এইট ইণ্টু ফাইভ হ'ব টু নাইন এইট ইনটো ফাইভ ইন্টু কিমান হ'ব ওৱান ফ'ৰ নাইন জিৰ' ফোন কৰি চাব টু নাইন এইট ইনটো ফাইভ মানে ওৱান ফ'ৰ নাইন জিৰ' ত' এনচাৰটো কি হ'ল ওৱান ফ'ৰ নাইন জিৰ' এনচাৰটো হ'ব ওৱান ফ'ৰ নাইন জিৰ' বি নম্বৰত আছে ওৱান ফ'ৰ নাইন জিৰ' এনচাৰটো হ'ল বি নম্বৰ ওৱান ফ'ৰ নাইন জিৰ' নেক্সট কুৱেশ্যন ন নম্বৰ কুৱেশ্যন ন নম্বৰ কুৱেশ্যন কি দিছে শ্ৰেণী এটাত শিক্ষাৰ্থীৰ সংখ্যা পঁচপন্ন এটা শ্ৰেণীৰ শিক্ষাৰ্থীৰ সংখ্যা আছে পঁচপন্নজন ল'ৰা সংখ্যা আৰু ছোৱালীৰ সংখ্যাৰ অনুপাত কি দিছে ল'ৰা ছোৱালীৰ সংখ্যাৰ অনুবাদ দিছে ফাইভ ইচ টু ছিক্স তেন্তে ছোৱালীৰ সংখ্যা কিমান হ'ব ছোৱালীৰ সংখ্যা লাগে আমাৰ আগৰ নিচিনা এটা আছে কৰিব আপোনালোকে তথাপিও এবাৰ চাই দিছোঁ কৰোঁ ল'ৰা আৰু ছোৱালীৰ সংখ্যাৰ অনুবাদ কি দি ধৰা হৈছে কিমান কিমান সংখ্যা আছে ফাইভ এক্স আৰু ছিক্স এক্স টু প্ৰশ্নতে কি দিছে ট'টেল সংখ্যা কি দিছে ফিফটি ফাইভ তেতিয়াহ'লে ফাইভ এক্স প্লাছ ছিক্স এক্স গ'লে টুৱেণ্টি ফাইভ ফিফটি ফাইভ ত' এইফালে যোগ কৰিলে পাঁচ আৰু ছয় এক্স কৰিলে এঘাৰ এক্স আৰু ফিফটি ফাইভ एक्स टू पार्ट रखी दिले एक्स टू एगार टू पार कर दिले वन करू फाइव होख्या लगे छी किस सिक्स एक्स सिक्स एक्स माने सिक्स पट फाइव एक्स मैं फाइव पाल तो पॉन्ट फाइव इजिकल टू थार्टी थार्टी मैं एन्सार थर्टी थार्टी कैसे सी नंबर थार्टी नेक्स्ट नेक्स्ट क्वेश्चन आस दस दस नंबर क्वेश्चन आज এক দিনত কিমান শতাংশ হৈছে ছত্ৰিছ মিনিট এক দিনত কিমান শতাংশ হৈছে ছত্ৰিছ মিনিট আমি এক দিনত কিমান বুলি কিমান মিনিট বুলি জানো টু মিনিটত আছে গতিকে এক দিনত মিনিট বুলি চৌব্বিছ ঘণ্টাত এক দিন আৰু কিমান মিনিটত এক ঘণ্টা চৌব্বিছ ঘণ্টাত এক দিন আৰু কিমান ঘণ্টাত এক মিনিট ষাঠি মিনিটত ষাঠি মিনিট এই ষাঠি মিনিটত এক ঘণ্টা ত' কি পাতিব চৌব্বিছ পূৰা ষাঠি মিনিট এক দিনত মিনিটত ল'ব লাগিব আমি কংগ্ৰটো চমু কি কৈছে এক দিনত কিমান শতাংশ কি হ'ব থাৰ্টি ছিক্স বাই টুৱেণ্টি ফ'ৰ ইন্টু ছিক্সটি টুৱেণ্টি ফ'ৰ ছিক্স ইন্টু ছিক্সটি কি হ'ল দু মিনিট আছে কাৰণে এইটো মিনিট দিনটো মিনিট লগা হ'ল থাৰ্টি ছিক্স বাই টুৱেণ্টি ফ'ৰ বাই ইনটো ছিক্সটি ইন্টু হাণ্ড্ৰেড পাৰ্চেণ্টেজৰ কাৰণে কি হ'ব কটা কাটি কৰক জিৰ' জিৰ' কাটিছোঁ ছয় কিমান বাৰ যাব ছয় বাৰ তাৰপিছত ছয় চৌব্বিছৰ মান কিমান যাব চাৰিবাৰ দুই চাৰি দহৰ মাজত কিমান যাব পাঁচ দুই কিমান থাকিব ফাইভ বাই টু ফাইভ বাই টু থাকিব ফাইভ বাই টু থাকিব আৰু ফাইভ বাই টু খৰণ কৰিলে আমাৰ কি পাম টু পইণ্ট ফাইভ হাঁ এন্সাৰটো কি হ'ব টু পইণ্ট ফাইভ টু পইণ্ট ফাইভ এন্সাৰটো হ'ব টু পইণ্ট ফাইভ আছে হাঁ বুজি পালে সকলোকে তো এইখিনি আছিল আমাৰ আজিৰ ভিডিঅ'টোত আপোনালোকে যদি কিবা বুজি পোৱা নাই কমেন্ট বক্সত ধরে দিব আমার হোয়াটসঅ্যাপ গ্রুপ আছে লিঙ্ক দিয়ে আছে ডিসক্রিপশনত আয়োজন করব আর ভিডিওটি শেষ হলে বাবে ধন্যবাদ আর এর ভিডিও পাই থাকিবলৈ আমার মোট চ্যানেল বাসুদেব বরাই নাম চ্যানেল সাবস্ক্রাইব করব আর যাতে সকলে ভিডিওব পায় আপুনি শেয়ার করব ধন্যবাদ এইখানে আছিল আমার ভিডিও তো থ্যাংক ইউ